খিৰিকী মুখৰ ছবি, সেয়া এখন ছবি। চুলিৰ ঢৌ, সাগৰৰ ঢৌ, তেওঁৰ দীঘল চুলিতাৰিয়ে মোৰ দুগাল ধোৱাই নিছিল। যেন এখন সাগৰহে নামি আহিছিল মোৰ বুকুলৈ। মৌন মধুৰ গতি, আকৰ্ষণৰ পৰা আলিংগনলৈ। মহাজাগতিক আকৰ্ষণত সাগৰো জানো কেতিয়াবা অশান্ত নহয়? জোৱাৰ ভাটাৰ উঠা নমা হয় আমাৰ বলীয়া বুকুৰ। সময়ৰ গ্ৰাফত এটি এটি বিন্দু সাগৰ তলিৰ মণিমুকুতাৰ দৰে। এই পালোঁ, এই হেৰুৱালোঁ। আকৰ্ষণৰ বাবেইতো বৰ্তি আছে সকলোৰে স্থিতি, আছে চৌপাশৰ দৃশ্যমান অস্তিত্ব। কক্ষপথত ঘূৰি আছে গ্ৰহ নক্ষত্ৰ, ধৰাৰ বুকুত লাগি আছে প্ৰাণৰ পৰশ। আছে গছ বন, ফুল পাহাৰ পৰ্বত আৰু নদী নিজৰা। নদীৰ ছবি, নদীৰ পাৰৰ নিশাত জোনাকী পৰুৱাৰ পোহৰ। তাতেই তেওঁৰ হাতত তুলি দিছিলোঁ এপাহ ফুল জন্মদিনৰ। মোৰ হাতত এটি সেউজীয়া পাত। ফুল আৰু পাতৰো যে কিমান মৰম। স্বপ্নৰ বোজালৈ ফুল আহে শয্যালৈও। নিশা হৈ পৰে যৌৱনৰ সাধু কথা, কিন্তু আমাৰ বুকুলৈ দেখোন ৰজনীগন্ধাৰ সুবাস নাহিল। সময়ৰ ধূলিয়ে ঢাকিলে বিষাদৰ পৃথিৱী, তথাপি চকুপানীৰ জীপ পাই ফুলিলে নতুন আশাৰ ফুল। অতীতক বিদায় দি ভৱিষ্যতৰ পদূলিত বাৰে বাৰে থাপিলোঁ বৰ্তমানক। জীৱন দুফাল হ'ল, প্ৰেমৰ পৃথিৱী খণ্ড বিখণ্ড হ'ল। জীৱন যন্ত্ৰৰ চকৰি ঘূৰালে কঠিন ব্যস্ততাই। জীৱিকাৰ কাঁইটত বিদীৰ্ণ হ'ল সময়। দেহৰ ক্ষুধা পূৰণ হ'ল, কিন্তু তৃপ্ত নহ'ল অন্তৰাত্মা। হাই, প্ৰেমৰ পাঠ পঢ়াত যে ভীষণ ভুল হৈ গ'ল। কেৱল এজনৰ বাবে প্ৰাণ দিয়াটো প্ৰেমৰ সংজ্ঞা নহয়। তাত সুপ্ত হৈ থাকে স্বাৰ্থ, আক্ৰোশ, ঈৰ্ষা, ঘৃণা, বিদ্বেষ। ধৰাৰ বুকুৰ সমস্ত জীৱন ৰাশিৰ সৰ্বসত্তাক ভাল পাব লাগিব প্ৰাণ ঢালি। ভালপোৱাৰ অনুভৱ সকলোতকৈ আগত, নীতি নিয়ম পৰম্পৰা পৰিয়াল সমাজ সকলো পিছত। জীয়াই থকাৰ আৰু জীয়াই ৰখাৰ সংগ্ৰাম নামি আহে লাহে লাহে। তুমি মোক কিমান ভাল পোৱা? বহুত। সঁচাকৈ থাকিবানে মোৰ জীৱনত? নিশ্চয়। ভাষা, ভূগোল, সময় সকলোৰে পৰিধি ভাঙি প্ৰেমৰ সাম্ৰাজ্যত অহৰহ বিয়পি থাকে প্ৰেমালাপৰ এই মধুৰ গদ্য। একেটা ছন্দত প্ৰণয়ৰ পুনৰাবৃত্তি হয় জীৱনে জীৱনে। প্ৰশ্ন, প্ৰতিশ্ৰুতি, প্ৰত্যাশাৰে উপচি থাকে প্ৰেমৰ সেউজী উপত্যকা। তেওঁ ভালপোৱা মোৰ চুলিতাৰি, মই ভালপোৱা তেওঁৰ চকুজুৰি। একোৱেই নাথাকিব এই পৃথিৱীত, কিন্তু প্ৰেমৰ বন্যা সদায় থাকিব। নতুন নতুন জীৱন এটাত স্নান কৰিব। এখন খিৰিকীৰ ছবি, ছবিৰ ভিতৰত আন এখন ছবি। ছবিৰ ভিতৰৰ ছবি, খিৰিকী মুখৰ ছবি। খিৰিকী মুখৰ ছবি, খিৰিকী মুখৰ ছবি।